হেল্ল' গাইজ কালি আমি যোৰহাটত বহুতখিনি প্ৰতিবাদ কৰিলোঁ আৰু ৰাষ্ট্ৰীয় ঘাইপথ সাতত্ৰিছ টং ঘাইপথ আমি অৱৰোধ কৰি ৰাখিছিলোঁ আৰু অপৰাধ চেষ্টা কৰিছিলোঁ আমাৰ মৰমৰ বিয়াৰ আমঠো জুবিন দাক আমাক যোৰহাটত এঘণ্টা হ'লেও লাগিব বুলি যথেষ্ট দাবী কৰিছিলোঁ আৰু চৰকাৰে মানি নল'লে আৰু যি জুবিনদাৰ অন্তিম ক্ৰিয়া সমাপ্ত হ'ল আৰু যিমানখিনি চেষ্টা কৰিছিলোঁ আমি সফল হ'ব নোৱাৰিলোঁ তথাপিও আমাৰ জুবিনদাৰ যিটো সকাম তেৰ দিনীয়া যিটো সকাম আমাৰ যোৰহাটতে অনুষ্ঠিত হ'ব আৰু কালি এনেকুৱা এটা পৰিস্থিতিৰ সৃষ্টি হ'ল গোটেইখিনি ৰাইজ যোৰহাটবাসী সকলোখিনি ৰাইজ ওলাই আহিছিলে ৰাজপথত আপুনি এইটো নাভাবিব যে অকল ডেকাচাম ওলাই আহিছে স্কুলীয়াৰ পৰা ধৰি সৰুৰ পৰা যিটো আমি কণমানি বুলি কওঁ যে দহ বছৰীয়া আঠ বছৰীয়া সৰু সৰু ল'ৰা ছোৱালীৰ পৰা বুঢ়া বুঢ়ীলৈকে আপোনালোকে ভিতৰত দেখিব যে বুঢ়া বুঢ়ীলৈকে কেনেকৈ ৰাজপথত ওলাই আহিছে আৰু এইটো হাইৱেৰ পৰিৱেশ আপুনি বৰুৱা চাৰিআলিৰ পৰিৱেশটো দেখিলেতো আচৰিত হ'ব তাত অসংখ্য মানুহ লাখ লাখ মানুহ বুলি ক'লেও হয় গোটেই ৰাস্তাত ভৰি পৰিছে আপুনি মাজত সোমালে ওলাব নোৱাৰিব তেনেকুৱা এটা পৰিস্থিতি কিন্তু ইয়াত জুবিনদা নাই জুবিন দা আছে গুৱাহাটীত কিন্তু ইয়াত জুবিন দাৰ কাৰণে কেনেকৈ মানুহ ওলাই আহিছে আপোনালোকে দেখিলে আচৰিত হ'ব তো চবেই গম পাইছে অসমত কেনেকুৱা এটা পৰিস্থিতি হৈ আছে আৰু জুবিন দা আজি শৰীৰটোহে নাইকিয়া হৈছে জুবিন দা আমাৰ মাজত সদায় থাকিব আৰু মোৰ জীৱনত হয়তো আমাৰ এনেকুৱা প্ৰজন্মত আৰু জুবিনদাৰ নিচিনা চাগৈ নেক্সট আৰু কোনো নাই গতিকে জুবিন দা আমাৰ মাজত সদায় থাকিব আৰু মই মৰালৈকে জুবিন দা আমাৰ অন্তৰত আমাৰ অন্তৰত থাকিব মই সেইটো জানো আৰু আমাৰ প্ৰজন্মই কেতিয়াও জুবিনদাৰ বাহিৰে আনক সেই স্থান দিব নোৱাৰে ত' বহুত বেয়া লাগিছে আৰু কি ক'ম আৰু এটা যুগৰ শেষ হ'ল বুলি যে কয় সঁচাকৈ এটা যুগৰ শেষ হ'ল গতিকে কি ক'ম কালি পৰিৱেশটো অকণমান দেখাব চেষ্টা কৰিম মানুহৰ ভিৰ চক আৰু গোটেইখিনি বাছ ট্ৰাক প্ৰতিবাদ কৰি হাইৱেৰ মাজত কেনেদৰে প্ৰতিবাদ কৰি থকা হৈছে গতিকে আমাৰ এটাই দাবী যোৰহাটবাসী ৰাইজৰ সকলোখিনি কথা মানিব লাগিব আৰু জুবিনদাৰ পাৰ্টি ফৰি এঘণ্টা হ'লেও দৰৱ বিচাৰিছিল কিন্তু তাক মানি নল'লে অসম চৰকাৰে

আৰু পলিটিক্স নচলিব যিহেতু আৰু জুবিন দাৰ্গ আমাক লাগে আৰু এইটো হৈছে যোৰহাটবাসীৰ ৰাইজৰ দাবী আৰু আৰু গোটেইখিনি স্তব্ধ হৈ আছে হাইৱে ৰাস্তাত গতিকে যিমান পাৰোঁ দেখুৱাব চেষ্টা কৰিছোঁ আৰু গতিকে আমাৰ দাবী মানিবই লাগিব আৰু আমাৰ যদি দাবী নামানে এনেধৰণে প্ৰতিবাদ চলি থাকিব আৰু যোৰহাটবাসী সকলোখিনি ৰাইজ ওলাই আহিছে আৰু ইয়াৰ পৰি হাইৱেৰ পৰিৱেশটো অকণমান দেখাইছোঁ আপুনি টাউনৰ পৰিৱেশ দেখিলে আচৰিত হ'ব গতিকে তালৈ যায় ইহঁতৰ বাইক যাব নোৱাৰি ইয়াতে সকলোখিনি স্তব্ধ হৈ আছে আৰু পৰিস্থিতি কেনেকুৱা ধৰণৰ হৈছে আপোনালোকক দেখুৱাব চেষ্টা কৰিছোঁ কোনো আৰু আপোনালোকে নাভাবিব যে অকল ডেকা লোৱাখিনি ওলাই আহিছে ইয়াত দেখিছে স্কুলীয়া আৰু স্কুলৰ ড্ৰেছত পিন্ধি আহিছে সকলো স্কুলৰ ল'ৰা ছোৱালী সকলোখিনি ওলাই আহিছে আৰু ইয়াত দেখিছে স্কুলীয়া ছাত্ৰ ছাত্ৰী এইবিলাক ছাত্ৰ আৰু মই ছাত্ৰীখিনি অলপ আগত দেখুৱাব চেষ্টা কৰিছোঁ আৰু সকলোখিনি ওলাই আহিছে ইয়াৰ বাছখিনি লাইন লাইনকৈ আছে আপুনি বাছৰ লাইন দেখিলেও আচৰিত হ'ব কিমান এটা দীঘলীয়া লাইন সকলোখিনি আৱদ্ধ হৈ আছে আৰু আৰু আপোনালোকে নাভাবিব যে সকলো ডেকা লোৱাখিনি ওলাই আহিছে ইয়াত দেখিছে স্কুলীয়া আৰু স্কুলৰ ড্ৰেছত পিন্ধি আহিছে সকলো স্কুলৰ ল'ৰা ছোৱালী সকলোখিনি ওলাই আহিছে আৰু ইয়াত দেখিছে স্কুলীয়া ছাত্ৰ ছাত্ৰী এইবিলাক ছাত্ৰ আৰু মই ছাত্ৰীখিনি অলপ আগত দেখুৱাব চেষ্টা কৰিছোঁ আৰু সকলোখিনি ওলাই আহিছে ইয়াৰ বাছখিনি লাইন লাইনকৈ আছে আপুনি বাছৰ লাইন দেখিলেও আচৰিত হ'ব কিমান এটা দীঘলীয়া লাইন সকলোখিনি আৱদ্ধ হৈ আছে আৰু ল'ৰা ছোৱালী বুঢ়া পৰিৱেশ দেখিলে আপুনি গম পাইছে যোৰহাটত কেনেকুৱা এটা পৰিস্থিতি হ'ল আৰু গোটেইখিনি যিমান পাৰোঁ দেখুৱাব চেষ্টা কৰিলোঁ